এতিয়া বাঘে গৰু মাংস খাব নে নাখায় এইবিলাক মোৰ ভাষাত ক'ব গ'লে এইবিলাক নন চেঞ্চ বা মোৰ ভগৱানটো যদি ইমানেই দুৰ্বল যে কোনোবা এজন মুছলিমে স্পৰ্শ কৰাৰ লগে লগে মোৰ ভগৱানটো নষ্ট হৈ যায় শ্বেচ হৈ যায় মোৰ ৰামক মই প্ৰটেকশ্যন দিবলৈ মই কোন ৰাজীৱ এনেকুৱা লাগিব লৈছে যেন পলিটিচিয়ান হ'ব লাগিলে তুমি ফটুৱা কথা ক'বই লাগিব পলিটিচিয়ান হ'ব লাগিলে তুমি ফাল্টু কথা ক'ব লাগিব লাভ জেহাদ বোলা শব্দতা পৃথিৱীত আছিল বুলি মই নাজানিছিলোঁৱেই বহুত দিন আগলৈকে ধৰ্ষণটো মাষ্টৰেও কৰে পুলিচেও কৰে তো সকলো পুলিচকতো অবিশ্বাস নকৰোঁ সকলো মাষ্টৰকটো অবিশ্বাস নকৰোঁ এতিয়াওতো মোৰ লৰা ছোৱালী কোনোবা এজন মাষ্টৰৰ লগতে বহি পৰি আছে নমস্কাৰ মই জবা সাম্প্রতিক সময়ত বহুকেইটা বিষয়ে এতিয়া ৰাজ্য কঁপাই আছে সেইবুলিয়ে কৈছোঁ সেয়া উগ্ৰজাতীয়তাবাদেই হওক বা হিন্দু মুছলিমেই হওক বা বহুকেইটা বিষয় কৰোণা লকডাউন আমি ক'ব লাগিব কিন্তু এটা প্ৰশ্ন এইকেইদিনত পাৰকৈ উত্থাপিত হৈছে দুৰ্গা পূজা আমি সেই বিষয়ে ভালকৈ কথা পাতিম কিন্তু এই বিষয়টো দুৰ্গা পূজা নহয় দুৰ্গা পূজা কেন্দ্ৰিকহে আমাৰ সৈতে আছে অভিনেতা ৰবি শৰ্মা স্বাগতম জনাইছোঁ একেবাৰে পোনপটীয়া প্ৰশ্ন আপোনালৈ বৰ্তমান এশ শতাংশ শিথিল কৰি দিলে কৰোণা লকডাউন বাছত সকলো যাত্ৰী যাব পাৰে বা বহু ক্ষেত্ৰত আমি শিথিলতা পাইছোঁ কিন্তু বহাগ বিহু একেবাৰে বন্ধ হ'ল শিল্পীসকলে সাংস্কৃতিক কৰ্মীসকলে একো কাম কৰিব নোৱাৰিলে দুৰ্গা পূজা দুৰ্গা পূজাটো শিল্পীসকলক সাংস্কৃতিক কৰ্মীসকলক একোৱেই কৰিবলৈ অনুমতি দিয়া হোৱা নাই পূজা পাতিবলৈ যদিও অনুমতি দিছে কি কয় অসুখ বিসুখ নাথাকিলে যেনেকৈ ডাক্তৰৰ কোনো ভেলিউ নাই তেনেকৈ সমস্যা নাথাকিলে সমস্যাৰ সমাধান কৰা মানুহসকলৰ কোনো প্ৰাধান্য নাই গতিকে সমস্যাটো শেষ হ'বলৈ দিয়া হোৱা নাই আৰু এই কথাটো আমি ইমান পোনপটীয়াকৈ এইকাৰণে ক'ব পাৰিছোঁ কাৰণ চচক্ষে দেখিয়ে আছোঁ কিছুমান কথা ইলেকশ্যন কেম্পেইনিং হৈ আছে ৰেলিছ হৈ আছে মাৰ্কেট খুলি দিছে যেতিয়া পইচাৰ চাৰ্কুলেশ্যন হ'ব আৰু আমি হাতেৰে টকা বা পইচা চুবলগীয়া হ'ব তেতিয়া কৰোণা ভাইৰাছ ৰখোৱাটো ইমপচিবল হোৱাততো হ'ব চবৰে হ'ব মনে মনে বহুতৰ হৈছে আজি যদি আমি চাইক'লজিকেলি চাবলৈ যাওঁ যে শ্বপিং মলত যদি আমি বিছজন মানুহ দেখিছোঁ মাস্ক পিন্ধি পিনি ঘূৰি ফুৰিছে মই হাণ্ড্ৰেড পাৰ্চেণ্ট গেৰেণ্টি দি ক'ব পাৰোঁ যে তাত থকা প্ৰত্যেকজনৰ ক'ৰ'না হৈ উঠিল নহ'লে ইমান সা কোনো গোটাব নোৱাৰে কাৰণ নহ'লে এটা সময়ত যি এটা মানে হলিউডৰ জম্বি চিনেমাৰ সদৃশ এটা পৰিৱেশ হৈছিলে যে আমি মোৰ নিজৰ ফ্লেটটোৰ তললৈ আহোঁতে মোৰ ভয় লাগে মানুহ নাই এটাও দেখিবলৈ আন্ধাৰ লাইটবিলাক জ্বলাবলৈ থাকি যায় দুন লাইট জ্বলা নাই গতিকে এই বস্তুটো আচলতে এখন বিৰাট ডাঙৰ মানে এটা কিবা কেলকুলেশ্যন এটা চলি থকা নিচিনা মোৰ মনৰ ভাৱ হয় যে ঠিক আছে কৰোণা অসুখটো নোহোৱা নহয় কিন্তু আমি কেলকুলেটিভলি চাব গ'লে আচলতে টি বিয়াতকৈ বেছি মানুহ মৰে ভেৰেজ টিবি ইজ ষ্ট্ৰিটেবল গতিকে পেণ্ডেমিক ডিক্লেয়াৰ কৰিব পৰাকৈ সিমানটো প্ৰপ'চনৰ হয়নে নহয় মই ষ্টিল ডাউটফুল আৰু তাৰপিছত এতিয়া খুলি দিছে অমুক তমুক আৰু অমুক তমুক খোলা নাই এইবিলাকতো ঠিক কথা নহয় হ'লে সকলো কাৰণে সমানে হ'ব লাগে বস্তুবিলাক আৰু প্ৰেক্টিকেলি কিছুমান বস্তু আমি যদি চাবলৈ যাওঁ চাইণ্টিফিকেলি এক মিটাৰ ডিষ্টেন্স যদি আমি মেইনটেইন কৰিব লাগে ইউটিউটোৰ মাজত তাৰমানে এক মিটাৰৰ ভিতৰত যদি আমি আহোঁ তেতিয়া আমি কথা পাতোঁতে বীজাণুটো স্প্ৰেড হ'ব পাৰে যদি বীজাণুটো ইয়াৰ পৰা এয়াৰ বৰ্ণ হৈ তোমাৰ তালৈ যাব পাৰে তেতিয়াহ'লে এছাতি বতাহে নি পেলাই তাতো পঠাব পাৰে যদি মাস্কটো নাকৰি ফেলে আমি চশমা পিন্ধি থাকিলে মাস্কটো পিন্ধিলে যদি এইখিনি জেগা ধোঁৱা ধোঁৱা হৈ যায় তাৰমানে বতাহ সেইফালে ওলোৱা সোমোৱা কৰি আছে গতিকে সেইফালেও সোমাব পাৰে এইবিলাক আচলতে প্ৰেক্টিকেলি কিমান কি এপ্লিকেবল মই নাজানো মাস্কৰ ক্ষেত্ৰতেই কওঁ ইমান কোটি টকাৰ ব্যৱসায় হল কিন্তু মাস্ক আমি জানো যে এন নাইণ্টি ফাইভ মাস্ক হেৰিটো আটকে সৰু আৰু সেইটো হৈছে তোমাৰ নাইনটি ফাইভ নান মিলিমিটাৰ ওয়েদ এস করোনার ভাইরাসর সাইজটা হয়েছে সিক্সটি টু ওৱান টুৱেণ্টি গতিকে নৰ্মেল যিখন মাস্ক বা গামোচাৰ মাস্ক আমি যিখন পিন্ধো আজিকালি এখন সেইখনতো তিনিশ চাৰিশ মিলিমিটাৰ চাইজ তাতটো হোৱাটছআপ গ্ৰুপ খুলি সোমাব পাৰিব কৰনা ভাইৰাছ আমি মাষ্ট বা কৰোনা আমি পিছত কথা পাতিম গতিকে এতিয়া মই খুজিছো যে এইবিলাক বস্তুৰ যদি আমি গম পাওঁ যে ব্যৱহাৰটো সমান্তৰালভাৱে হোৱা নাই চব ফালে ইলেকচন চলি আছে কেম্পেইনিং চলি আছে কিন্তু চিনেমা হল দিয়া নাই চিনেমা হল দিছে যদি কৰবাত শ্বুটিং দিয়া নাই গতিকে এইবিলাক কথা হ'ব নালাগে আৰু সেইটোৱে কথা সাংস্কৃতিক কৰ্মীসকলে থিয়েটাৰ বন্ধ হৈ আছে তেওঁলোকে যিসকল বাদ্যযন্ত্ৰী সকল আছে বাদ্যযন্ত্ৰীসকলৰ কাম বন্ধ হৈ আছে খৰ সংসাৰ কেনেদৰে চলিছে আপোনালোক যিহেতু এইটো ক্ষেত্ৰতে ব্যস্ত হৈ আছে এইটো এটা মোৰ ব্যক্তিগত অনুমান দেইহে টকা লাগিছিলে এতিয়া আৰ্থিকভাৱে যদি ইমান দুৰ্বল হৈ যায় মানুহখিনি এতিয়া তিনিশ টকাত বিক্ৰী যাব পালোঁ দুৰ্গা পূজাৰ কথা গম পালোঁ শিল্পীসকলৰ বৰ্তমান সময়ত আমাৰ দেখা গৈছে আমাৰ ৰাজ্যখনত যদি আমি চাওঁ

আমি না ফাইনেসিয়ালি না ইকোনমিক্যালি না জিওলজিক্যালি আমি এনেকুৱা ধৰণৰ এটা স্থিতি আসো যত আমি ইন্ডিপেন্ডেন্টলি এখন সভরিন ইন্ডিপেন্ডেন্ট স্টেট এখন আমি গত বুলি কোনো এক্সুয়ি কথা নাই কথা এইটো বস্তু যে জাতিটোৰ প্ৰতি মোৰ থকা ভাল পোৱাটোক যদি কোনোবাই ৰিজনেলিজম বুলি কয় তেতিয়াহলে মই নাজানো কিন্তু আদাৰৱাইজ এনেকুৱা কোনো কথা নাই আৰু ধৰ্মৰ মানে ভিত্তিত ৰাজনীতি কৰা যিটো প্ৰথা আৰম্ভ হৈ গল হঠাৎ আজি এটা রিলিজিয়া জোক এটা করতে আমি পাহৰি যাওঁ যে লৰা লগৰটো যাক মানে কে আস এটা মুসলিম লড় তা আমি ইমান বেশি এতিয়া আমার এই আমাৰ আমার আগলে গল মানে ফোর ফ্রন্ট ই অ হিন্দু দেই সি ই মুসলিম দেই দিস ওয়াজ নট চাপজ টু হ্যাপেন আর সেইকাৰণেই কনষ্টিটিউশ্যনখনত নন এমেণ্ডেবল সেকশনটা রাখা হৈছে যে সেকুলারিজমটা কোনো চেঞ্জ কৰিব নোৱাৰে এতিয়া এখন ৰাজ্যৰ মুৰব্বী বা এজন ৰাজ্যৰ মিনিষ্টাৰসকলে যেতিয়া তেনেকুৱা ধৰণৰ কথা কয় তেতিয়া দুখ লাগে কাৰণ আৰু যেতিয়া জাতীয়তাৰ ক্ষেত্ৰত যেতিয়া এনেকুৱা ধৰণৰ প্ৰসংগ আহে বা এনেকুৱা এটা প্ৰশ্ন সোধা হয় যে এই মানুহজন যে দেখিছোঁ এই মানুহজন অসমীয়া নে মুছলিম বাৰু তেতিয়াও বিৰাট দুখ লাগে যে ইতিহাসৰ বিষয়ে একোৱেই নাজানে মানুহে যে আমি শংকৰ আজানৰ দেশ বুলি আমি যিটো গৌৰৱ কৰিছিলোঁ সেইটো এতিয়া নাইকিয়া হ'ল

কোনটো বিতৰ্ক এইবিলাক যেতিয়া জু এতিয়া বাঘ হে গৰু মাংস খাব নে নাখায় এইবিলাক মোৰ ভাষাত ক'ব গ'লে এইবিলাক নন চেন্স নন চেঞ্চ মানে এনেকুৱা লেভেলৰ নন চেঞ্চ যে এইটো কথা আচলতে আমি ভাবি এক মিনিট সময় নষ্ট কৰাটো মানে মানে সাংঘাতিক মানে দোষণীয় অপৰাধ কাৰণ আমি ভাবিবলগীয়া কৰিবলগীয়া বহুতো আছে জাতি হিচাপে তে এইবিলাক সৃষ্টি কৰা হৈছে আচলতে ডাইভাৰচন টেকনিক হিচাপে যে এবিলাকত লাগি থাকিলে মেইন যেবিলাক কথা আমি মন দিব লাগে যে ইলেকট্রেল এজেণ্ডা কি মানুষ কি কি প্রমিসেস কৰিছিলে পার্টি এটাই পাৱাৰলৈ অহাৰ আগতে যে আমি অমুক কৰি দিম তমুক কৰি দিম তমুক কৰি দিম আৰু কি কি তেওঁলোকে কৰিব নোৱাৰিলে সেই বিফলতাবোৰ যাতে ধৰা নপৰে যে এটা যিটো ধৰণৰ ফেইলিয়ৰ তেওঁলোকে ফেচ কৰিলে আজি জিডিপি ৰেটটো যেনেকৈ পৰি পৰি গৈ আছে বিলো জিৰ গুছি গল তাৰপিছত ওয়েমেন সেফটি উপর যে কোনো ধরনের কাম হওয়া নাই যে আজিও রেপস হয়ে আছে আজিও প্রটেকশন চলিয়ে আছে এইবিল আসল যুদ্রা বলে কয় যে এইবাক কথারপা আচলতে আমার এটেনশনটা আঁতরা রাখি এনেকা ধরনের কিছুমান বস্তু সৃষ্টি হয়েছে মই বস্তু শব্দটো ব্যবহার করছি কারণ এমলক মই মানুহৰ ক্ষেত্রে আসলে মই ক্ষেত্ৰত গণ্যই নকরো সে মানে বস্তু কোম্প এতিয়া সেইটোৰ উত্তৰ দিব কোনোবাই আৰু কোনোবা এজনে আকৌ সময় উলিয়াই তাৰ প্ৰতি উত্তৰ দিওঁতে ব্যস্ত গতিকে ফেচবুকখন এতিয়া ঘৃণাৰে ভৰি পৰিছে যিটো বস্তু আচলতে ক্ৰিয়েচন হৈছিলে যাতে আমি দূৰৰ মাহী পেহী যিবিলাকক আমি লগ নাপাওঁ সেইবিলাকক ফেচবুকত যাতে আমি কানেক্টেড হৈ থাকোঁ সেই বস্তুটো এতিয়া মানুহবিলাকৰ মাজত বিভেদ সৃষ্টি কৰিবৰ কাৰণে কৰা হৈছে গতিকে এই যে এই যিটো পৰিৱেশ সৃষ্টি হৈছে এইটো আচলতে আমাৰ ভাললৈ হৈ থকা নাই গতিকে মই মানুহখিনিক কেৱল এটা কথাই কওঁ যে অলপমান ইতিবাচক চিন্তাৰে আগবাঢ়ক অলপমান কনষ্ট্ৰাকটিভ হওক চিন্তাধাৰাবিলাক যদি কনষ্ট্ৰাক্টিভ নহয় তাৰমানে এনেকুৱা ডেষ্ট্ৰাকশ্যনতটো গৈ গৈ থাকিলেতো আমি আৰু নষ্ট হৈ গৈ থাকিম গতিকে অলপমান এইবিলাকৰ পৰা ওলাই আহক আমাৰ ডাইৰেক্ট প্ৰব্লেমছ কি কি আমি খাবলৈ পাইছোঁ নে নাই আজি এখন চৰকাৰে যদি দাবী কৰে বা তেওঁলোকে যদি বাহ বাহ ল'বলৈ চেষ্টা কৰে এইটো কথা কৈ যে মই ইলেক্ট্ৰিচিটি দিছোঁ গেছ দিছোঁ তাতকৈ নিন্দনীয় কথা একো হ'বই নোৱাৰে কাৰণ এখন গভৰ্ণমেণ্ট আমাক লাগে কিয় যাতে এই বেচিক নিডছবিলাক তেওঁলোকে পূৰাব পাৰে গতিকে মই এতিয়া আজি যদি মই যদি তোমাক যদি কওঁ যে তুমি মোক মোৰ ওচৰত কৃতজ্ঞ হ'ব লাগে কিয় কাৰণ মোৰ বডি আছে মই তোমাক গুচিয়াই যে দিয়া নাই এই তেনেকুৱা নিচিনা কথা তাৰমানে কিন্তু যি সময়ত কৈ থকা হয় যে আমি আঁচনি দিছোঁ আঁচনি দিয়াৰ পাছত আমাক ভোট নিদিয়ে বুলি আমি জানো তথাপিতো আমি আঁচনিসমূহ দিছোঁ আমি ভোট নিদিয়াৰ পাছতো যে প্ৰট'কল মেইনটেইন কৰি চি এম সোমোৱাৰ লগে লগে থিয় হৈ দিওঁ সেইটো কি হ'ব তে ডেমক্ৰেছি মানে কি ডেমক্ৰেছি মানে ডিভিজন নহয় নহয় ডেম'ক্ৰেছি মানে সকলোৰে মত লৈ পেলাই কৰা এটা সৃষ্টি মানে হেৰি কৰা ফৰ্ম কৰা এটা গভৰ্ণমেণ্ট গভৰ্ণেঞ্চ তে গভৰ্ণেঞ্চৰ ক্ষেত্ৰত হয় কি যে আমি আজি এটা গভৰ্ণেঞ্চ এটা এটা গভৰ্ণেঞ্চ যেতিয়া ফৰ্ম হয় তেতিয়া উই শ্বুড বি ফৰ দ্য পিপল ইকুৱেলি আমি মানুহখিনিৰ কাৰণে ইকুৱেলী কৰিব লাগে অঁ তাত কিমান মানুহৰ মোৰ মোৰ ওপৰত আস্থা আছে সেই কথাটো ভোটিঙৰ থ্ৰু দি হয় আৰু সেইকাৰণে কনষ্টিটিউচনেলি দুটা বস্তুৱেই লু এটা বস্তুৱেই লুকাবলৈ দিয়ে সেইটো হৈছে ভোটিং ৰাইটটো ফ্ৰেঞ্চাইজ যিটো আমি যেতিয়া ভোট ভোটাধিকাৰ যিটো আমাক দিছে সেইটো আমাক লুকাই কৰিবলৈ দিয়া হয় আৰু আদাৰৱাইজ তাৰ বাহিৰে গভৰ্ণমেণ্টৰ কোনটো ছেক্টৰত কোনটো কাম লুকাই কৰা হয় এটা কামত লুকাই কৰা নহয় কিন্তু এইটো আমাক এখন আৰ কাপোৰ দিয়া হয় তাৰ ভাত ভিতৰত লুকাই আমি মনে মনে ভোট দিওঁ কাক দিওঁ জানিব নালাগে বিকজ দ্য গভৰ্ণমেণ্ট শ্বুড বি ফৰ এভৰিৱান গতিকে আজি যদি তেনেকুৱা এটা কথা হৈছে দিছ ইজ ভেৰি ইমেচৰ আৰু সেইটোৰ কাৰণেই চাগে আজি কিছুমান বস্তু কিছুমান গুণ এজন মানুহৰ যে কোনোবা এজনৰ স্পষ্টবাদিতা বা তেওঁৰ এডামেঞ্চি এডামেঞ্চি বা তেওঁৰ ষ্টেট ফাৰ্ষ্ট এটা জেগাত থিয় হৈ থকা স্থিতিটো ক্লিয়াৰ ৰখাটো এটা মানে ৰাষ্ট্ৰীয় পৰ্যায়ৰ দলত সেইটো এটা ডিচক্ৰেডিট ৰিজনেল এটা পাৰ্টিত যদি থাকে এটা মানুহ তেওঁৰ এইবিলাক বস্তু ক্ৰেডিটত পৰিণত হয় কিয় কাৰণ আমি চেণ্টাৰলৈ যুঁজ দিব লাগিব পইচা আনিবলৈ কিন্তু চেণ্ট্ৰেল চেণ্ট্ৰেল থকা গভমেণ্টখন যদি আমাৰ ষ্টেটত আহে তেতিয়া জেনেৰেলি দেখা যায় যে তাত যদি কয় যে আজি পশ্চিমত বেলিটো উদয় হৈছে বুলি কৈ দিয়া সি বেচৰা ক'বলগীয়া হয় তেওঁলোকেও বৰ হলটেকত পৰে আচলতে দুখ লগা কথা গতিকে চাগে এনেকুৱা কথা কয় নেকি তেওঁলোকে কিন্তু আচলতে ক'ব নালাগে এইটো বৰ লাজ লগা কথা নিৰ্বাচন সমাগত মই এইকাৰণে যিহেতু সাংস্কৃতিক কৰ্মী তথাপিতো মই সুধিব বিচাৰিছোঁ কিয়নো আপোনালোকে কিবা এটা কথা ক'লে অসমৰ জনতাই মানি ল'ব বিচাৰে যে তেওঁ অমুক কৈছে তেওঁ এইটো কথা কৈছে কিয়নো আপোনালোকক সকলোৱে ভাল পায় নিৰ্বাচন সমাগত এটা প্ৰশ্ন এইকেইদিন বাৰুকৈয়ে ছ'চিয়েল মিডিয়া হওক বা সামাজিক মাধ্যমসমূহত ভাইৰেল হৈ আছে মাদ্ৰাছাসমূহ বন্ধ কৰিব বা যিসমূহত ধৰ্মীয় সংস্কৃতি বা ধৰ্মীয় শিক্ষা দিয়া হয় এইসমূহ বন্ধ কৰি দিয়াব সেয়া লাগিলে তোলেই হওক বা মাদ্ৰাছাই হওক আপোনাৰ মতামত কি নহয় নহয় ইয়াৰ পৰা কি হ'ব মই সেইটো কথা জানিব বিচাৰিছোঁ মাদ্ৰাছা মাদ্ৰাছা থাকিলে যেনিবা ইয়াৰ পৰা কি হ'ব মাদ্ৰাছা নাইকিয়াই হ'ল যেনিবা তাৰ পৰা কি হ'ব হিন্দুৰ সংখ্যা বাঢ়ি থাকিল তাৰ পৰা কি হ'ব মুছলিমৰ সংখ্যা বাঢ়ি থাকিল তাৰ পৰা কি হ'ব কাৰণ প্ৰাৰ্থনা পূজা প্ৰাৰ্থনা ঈশ্বৰৰ লগত আমাৰ সম্পৰ্কটো একান্ত ব্যক্তিগত মইতো দহ সময় মোৰ দিনটোত কিমান সময় হাৰ্ডলি মই পাঁচ মিনিট সময় ঈশ্বৰৰ নামত দিওঁ তাৰপিছত মই কৰ্ম কৰোঁ গতিকে ধৰ্মকেই লৈ যদি পিঠিত মই কঢ়িয়াই ফুৰিব লাগে বা মোৰ ভগৱানটো যদি ইমানেই দুৰ্বল যে কোনোবা এজন মুছলিমে স্পৰ্শ কৰাৰ লগে লগে মোৰ ভগৱানটো নষ্ট হৈ যায় শ্বেচ হৈ যায় মোৰ ৰামক মই প্ৰটেকশ্যন দিবলৈ মই কোনো ৰাম ঈশ্বৰ ৰামে মোক প্ৰটেকশ্যন দিব গোটেই সমস্যাটোৰ আৰম্ভণি হৈছে সেইটোতেই যিদিনাখনৰ পৰা আমি ভগৱানক কাষ্টমাইজ কৰিলোঁ নহয় কাষ্টমাইজ যেতিয়া আমি কৰোঁ কাষ্টমাইজেশ্যনৰ পৰাই মেইন সমস্যাটো আৰম্ভ হয় কাৰণ আৰম্ভণিতে ত'তে মৰশ্বিপ হৈছিলে তাৰমানে আমি এটা চিম্বল প্ৰাৰ্থনা পূজা কৰোঁ যে সাপ পূজা কৰোঁ ইয়াত সাপ খুব ওলাই ইয়াক খুটিছে তাক খুটিছে সি মৰিছে সি মৰিছে আমি সাপ পূজা কৰোঁ তাৰমানে আমি এনি টাইম সাপডাল লৈ আমি কনচিয়াছ যে ইয়াত সাপ ওলাই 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 তেতিয়া আমি সাৱধানসমূহ হ'লে আমাৰ সাপে খুটা কেছেছবিলাক কমি আহিব গতিকে সেইটো হৈছে ট'টেল মৰশ্বিপ তাৰ পৰা আমি কি কৰিলোঁ ভগৱান সৃষ্টি কৰিলোঁ এটা মন্দিৰত ৰাখিলোঁ তেতিয়ালৈকেও ঠিক আছিলে যে মন্দিৰত অহাৰ লগে লগে এটা ছ'চিয়েল এৱেৰনেছ যে আমি আটাই ইটো সিটোক লগ পাম মন্দিৰত এটা টাচ থাকিব তাৰপাছত কি হ'ল কাষ্টমাইজেচন হ'ল আমি ঈশ্বৰক আমাৰ ঘৰলৈ লৈ গুচি আহিলোঁ এটা বেলেগকৈ এটা স্থাপনা কৰোঁ আমি বুজাবলৈ ল'লোঁ যে মানুহে ঈশ্বৰে ধুতি পিন্ধে অমুক কৰে তেতিয়াৰ পৰাই প্ৰব্লেম আৰম্ভ হৈছে ধৰ্মৰ ওপৰত বৰ ধৰ্ম আমাৰ কাৰণে আমি ধৰ্মৰ কাৰণে নহয় ধৰ্মই আমাক বাদ দেখুৱাব আমাক বাদ দেখুৱাই সঁচাকৈ কেনেকৈ চলিব লাগে আৰু এনেকুৱা পৃথিৱীত কোনটো ধৰ্ম আছে মোক কওক কোনোবাই আজি যে এই ধৰ্মটোৱে তোমাক বেয়া কথা শিকায় কোনো ধৰ্মই বেয়া কথা নিশিকায় প্ৰত্যেকটা ধৰ্মৰ এটাই কথা ভাল কৰিবা ভাল হ'ব বেয়া হ'ব বেয়া কৰিবা বেয়া হ'ব চ' ফলাফলখিনি সেইটো এটা আধ্যাত্মিক আমাৰ ব্যৱহাৰ আমি কৰোঁ আমি যে প্ৰসাদ দিওঁ সেই লাড্ডুটো আমি কি লগত জন্মতে লৈ আহোঁ নেকি যিটো লাড্ডু আমি প্ৰসাদ দিওঁ সেইটো আমি ইয়াতেই লওঁ সেইটো আমি ইয়াতেই দিওঁ ঈশ্বৰে না খাই না চুৱে আমিয়েই খাওঁৰ ওপৰত বৰ্তমান এইবিলাক কিন্তু যেতিয়া এখন ৰাজ্যৰ বৰমূৰীয়াসকলে যেতিয়া কয় যে লাভ জিহাদ সম্পৰ্কত বা কিবা ইছ্যু সম্পৰ্ক সাম্প্ৰদায়িকতা সন্দৰ্ভত যেতিয়া মন্তব্য প্ৰকাশ কৰে যে তেওঁলোকক মৃত্যুদণ্ড দিয়া হ'ব এখন গণতান্ত্ৰিক দেশত এখন সংবিধান থকাৰ ওচৰত ন্যায়পালিকা থকাৰ পাছত কিমান যুক্তিসংগত বুলি ভাবে মানে ডিচকাশ্বন কৰাটো মানে কথাই নহয় বাৰু লাভ জেহাদ বোলে শব্দ এটা পৃথিৱীতটো আছিল বুলি মই নাজানিছিলোঁ বহুত দিন আগলৈকে আৰু লাভ লাভৰ লগত জেহাদ কেনেকৈ আহে দুয়োটাতো এটা লাভ এটা হৈছে ভালপোৱা কথা লাভ প্ৰেমটো আমি মা দেউতাৰ লগত পেৰসীৰ লগত সন্তানৰ ক্ষেত্ৰত ভাই ভনীৰ ক্ষেত্ৰত আহে আৰু এটা হৈছে জেহাদ জেহাদ শব্দটো আচলতে আমি যিধৰণে ইণ্টাৰপ্ৰিটেশ্যন হয় ইছলামতো সেই ধৰণৰ ইণ্টাৰপ্ৰিটেশ্যন নহয় আচলতে জেহাদৰ জেহাদ ইজ এ হোলী ৱাৰ গতিকে হোলী ৱাৰ্ডটো বেলেগ ধৰণৰ ক্ষেত্ৰত ব্যৱহাৰ হোৱা হৈছিলে কোনোবা এটা মানুহক মই বেয়া পালোঁ বুলিয়ে আমি জেহাদ কৰিম বুলি কৈ দিলে নহ'ব জেহাদ মানে কিলিং নহয় আচলতে আৰু লাভ জেহাদটোতো একেবাৰে ইনএপ্লিকেবল এটা শব্দ প্ৰেম হৈছে দুটা মানুহৰ মাজত তেওঁলোকৰ মাজৰ নিজৰ বুজাবুজি তেওঁলোকে বিবাহিত হৈ আহিলে আৰু তাৰপাছত যদি ছোৱালীজনীক প্ৰটেকশ্যনৰ দৰকাৰ হয় তাৰ বাবে আইন আছে গতিকে সেইটোৰ কাৰণে ৱোমেন লিগেলিট চেল আছে তাৰ কাৰণে ৱোমেন প্ৰটেকশ্যন এক্ট আছে প্ৰশাসন আছে আমি সেইবিলাক বস্তুৰ ওপৰত নিৰ্ভৰশীল নহয় মই আৰু তুমি লাঠি এডাললৈ ওলাই যাম লাভ জেহাদ নষ্ট কৰিম এইবিলাক কথা কণ্ট্ৰাডিক্টৰীটো হয়েই বাৰু তেওঁলোকৰ গোটেই কথাবিলাকে কণ্ট্ৰাডিক্টৰী কালিলৈকে ইছলাম ধৰ্মৰ ওপৰত কোনো নাই বুলি কৈ দিলে আজি কৈছে ইছলামত উচ্চ ধৰ্মৰ কোনো নাই কাইলৈ আকৌ ক'ব এই স্থিতিটোৰ সল সাল সলনি হৈ থকাটো এটা ট্ৰেড বনাই দিছে তেওঁলোকে পলিটিচিয়ানছৰ এজ ইফ এনেকুৱা লাগিব লৈছে যেন পলিটিচিয়ান হ'ব লাগিলে তুমি ফটোৱা কথা ক'বই লাগিব পলিটিচিয়ান হ'ব লাগিলে তুমি ফাল্টু কথা ক'ব লাগিব গতিকে এনেকুৱা এটা বনাই দিছে এনেকুৱা নহয় আচলতে এতিয়া এই ক্ষেত্ৰতেই মই অসমৰ সমগ্ৰ ৰাইজৰ হেৰিক মই স সন্মানে তেওঁলোকৰ মন্তব্যৰ ওপৰত আৰু এটা টিপ্পণী দিব বিচাৰিছোঁ যে এইবিলাক ক্ষেত্ৰতেই আচলতে এই যে আমি এটা প্ৰচলিত কথা এষাৰ যে আছে যে শিল্পী ৰাজনীতিলৈ আহিব নালাগে ভূপেন হাজৰিকাই হাৰি গৈছিলে এনেকুৱা কথাবিলাক যে ক'ব নালাগে বুলি মই আগৰ পৰা কৈ আহিছোঁ এইকাৰণে কৈ আহিছোঁ কিয় যে আজি ভূপেন হাজৰিকাক আমি জানো তেখেত ডক্টৰ ভূপেন হাজৰিকা দেই শিক্ষিত এজন মানুহ সর্বসাধারণ মানুষকে বেশি শিক্ষিত গতি মানুহ যার ভাষার পর দখল আছে যে কথা সজায় পড়ায় উপস্থাপন জানে যে জাতিটির বিষয়ে জানে কারণ নতুনকে প্রমাণ করার প্রয়োজন নাই কারণ অত বছর সৃষ্টিত আমি জাতি প্রেম মানব প্রেমের কথা জানো গতি ডক্টর ভূপেন হাজরকার নিচিনা মানুষ আসলে সাংসদ হয়ে যাব লাগিছিল এই ভুল ধারণা আজি সেই ট্ৰাষ্ট ফেক্টৰটো নাই কাৰণেই আমি আচলতে এজন মানুহক বিশ্বাস কৰিবলগীয়া হৈছে যাৰ বিষয়ে আমি একো নাজানো কিন্তু শিল্পীসকল ৰাজনীতিলৈ গৈ আছে সাংস্কৃতিক কৰ্মীসকল গৈ আছে আপোনাৰ ক্ষেত্ৰত কিন্তু দেখা পোৱা নাই মাজতে এটা ঢৌ উঠিছিলে এই প্ৰশ্নটো মই লৈ আনিছোঁ এতিয়া যিহেতু প্ৰসংগটো ওলাইছে নহয় মোৰ ক্ষেত্ৰত মোৰ কথাটো অলপমান বেলেগ মোৰ কথাটো এনেকুৱা বেলেগ যে ময়ো ৰাজনীতিৰ কথা চিন্তা কৰিছিলোঁ এবাৰ নকৰা নহয় কিন্তু ৰাজনীতি ইন এ ফৰ্ম অফ প্ৰপাৰ ভোট বেংক পলিটিক্স টাইপৰ ৰাজনীতি নহয় মোৰ ইচ্ছাটো আছিলে যে ৰাজনৈতিক দল এটাৰ লগত মই থাকিব বিচাৰিছিলোঁ প্ৰথম কথা গভৰ্ণমেণ্টৰ মানুহ বুলি ক'লে নিজৰ এটা ভালো লাগে দিয়াচোন সেইটোতো আৰু নৈ কৰিব নোৱাৰা কথা নহয় মই বুলিয়ে সজাই পৰাই ক'বলগীয়া কথা নহয় মোৰ ক্ষেত্ৰতো হয় সৰ্বসাধাৰণ মানুহৰ ক্ষেত্ৰতো হ'ব দ্বিতীয় হৈছে ক্ৰীড়া আৰু সাংস্কৃতিক ক্ষেত্ৰখনৰ বিষয়ে মই বহুত সময় দিলোঁ তাৰমানে জীৱনৰ মই কিছু কাল আজিলৈকে মই স্পৰ্টছৰ লগত ৰিলেটেড হৈয়ে আছোঁ স্পৰ্টছ মই মেইনটেইন কৰিয়ে আহিছোঁ মই নেশ্যনেল জিমনাষ্ট আছিলোঁ এথলিট আছিলোঁ বেষ্ট এথলিট কত বছৰ গতিকে মই স্পৰ্টছৰ ওপৰত নলেজ আছে গতিকে মই যদি এটা যদি পলিটিকেল প'ষ্ট মই পালোঁ হয় তেতিয়া মই হয়তো আনতকৈ বেটাৰ কাম ৰবি শৰ্মাৰ হাবিয়া আছে নেকি এতিয়া পলিটিকেল কিবা এটা একেবাৰে নাই কাৰণ সেইটো সেইটো ধৰণৰ কাম এতিয়া যিটো মই কোৱালিটি বুলি ক'লোঁ অলপ আগতে যে লুটিভাগৰ মাৰটো এটা কোৱালিটিৰ নিচিনা হৈ গৈছে সেইটো কামটো মই জীৱনতে কৰিব নোৱাৰিম কাৰণ মোৰ তেইছ বছৰৰ কেৰিয়াৰত আজিলৈকে কণ্ট্ৰেডিক্টৰী অকল ৰাজনৈতিক ক্ষেত্ৰত নহয় কোনো ক্ষেত্ৰতে কোনো ষ্টেটমেণ্ট নাই কোনো দুটা ইণ্টাৰভিউ মোৰ বেলেগ নহয় মোৰ প্ৰত্যেকটা ইণ্টাৰভিউত একেই কথাই আছে গতিকে মই সেইটো ভাবি পেলাই গৈছিলোঁ ৰাজনীতিকৰণ তাত দেখিলোঁ যেতিয়া যে এইটো বস্তু মোৰ কাৰণে চুটেড নহয় মই ওলাই আহি পেলাই মই চিন্তা কৰিলোঁ যে মই আচলতে কিয় বিখ্যাত মই বিখ্যাত কাৰণ মানুহে মোক ভাল পায় গতিকে এতিয়া সেই ভাল পোৱাটো মই যদি এৰি পেলাই যদি ৰাজনৈতিক দল এটাত যাওঁ মই নাঙত হৈ পেলাই সোমোৱাৰ নিচিনা হ'ব আৰু সেইটো কাম কৰিবলৈ মই ৰেডি নহয় গতিকে মই মোৰ যিটো অৰিজিনেল পৰিচয় সেই পৰিচয়টো এৰিবলৈ মই এতিয়াও ৰাজি নহয় দ্বিতীয় কথা যিটো কাম কৰিম বুলি পন লৈছিলোঁ তেইছ বছৰ আগতে কালচাৰেল সাংস্কৃতিক ক্ষেত্ৰখনত কাম কৰি যাম আমি আমাৰ প্ৰতিবাদ সাব্যস্ত কৰিবলৈও সাংস্কৃতিক মাধ্যমেৰেই কৰিব লাগিব আমি ছবি এখনৰ মাধ্যমেৰেই কৰিব লাগিব কলমৰ মাধ্যমেৰে কৰিব লাগিব গতিকে সেইটো সেইখন যিখন যুঁজ মোৰ আছিলে সেইখন যুঁজ মই আজিও অব্যাহত ৰাখিবলৈ হ'লে মই কাৰো চিল এটা পিঠিত ল'ব নোৱাৰোঁ মোৰ যদি কণ্ঠ মুক্ত নহয় যদি উদাত্ত নহয় তেতিয়াহ'লে মোৰ শিল্পী হিচাপে কোনো ভেলিউ নাই গতিকে শিল্পী হিচাপে ভেলিউটো মই বুজি পালোঁ ময়ো অলপ দেৰিকৈ বুজি পালোঁ আৰু সেইটো বুজি পাই মই এতিয়া এইটোত এনেকুৱাকৈ লাগি ধৰিছোঁ যে মই ৰাজনৈতিক ক্ষেত্ৰখনত কোনোদিনে যাব নিবিচাৰিম কিন্তু মই ইমপাৰ্চিয়েলি পাৰ্চিয়েলিটি নকৰাকৈ যদি কোনোবাই ভাল কাম কৰে তাৰ কাৰণে অকলে থিয় হৈ হাত চাপৰি পাৰিম আৰু যদি কোনোবাই বেয়া কৰে অকলে থিয় হৈ লৈ গালি পাৰিম তাত মই অকণো কুণ্ঠাবোধ নকৰোঁ এম এল এ হোৱাৰ মন আছে একেবাৰে নাই একেবাৰেই নাই মই পলিটিক্সত ডাইৰেক্ট পলিটিক্সত মই কোনোদি নিৰ্ভৰ এতিয়া মই যদি পলিটিক্সত ইনভলভ হওঁ ইনডাইৰেক্টলি আৰু সেইটো মই মোৰ ভোটাধিকাৰ সাব্যস্ত কৰিহে কৰিম মই নিজেতো ভোট মোৰ ভোটটোৰ মূল্যটো বুজি পাইছোঁৱেই মই আনকো তেওঁলোকৰ ভোটটোৰ মূল্যটো বুজাব বিচাৰি আছোঁ যে পাঁচশ টকাত যদি মই মোৰ ভোটটো বিক্ৰী কৰি দিওঁ তেতিয়াহ'লে পাঁচ বছৰে সমষ্টিলৈ উন্নয়নৰ বাবে অহা টকাৰে পুনৰবাৰ মোক পাঁচশ টকা দি কিনি নিব কিন্তু উন্নয়নৰ কাম একো নহয় গতিকে ভোটৰ যদি পাৱাৰটো বুজি পায় গণতান্ত্ৰিক এখন দেশৰ গণতন্ত্ৰৰ যদি শক্তিটো বুজি পায় আমাৰ মানুহে তেতিয়াহ'লে আজি এই জোতা সলোৱাৰ নিচিনা ৰাজনৈতিক দল সলাব নালাগে আমি এইকাৰণে ভোট দিবলগীয়া নহ'ল হয় যে এইবাৰ এইটো পাৰ্টীক আমি এইকাৰণে ভোট দিম কাৰণ এই দলটোক সিটো দলতকৈ কম বেয়া এনেকুৱা নহ'ল হয় তেতিয়া গতিকে সিমানখিনি পলিটিকেল এৱেৰনেছ থাকিব লাগে মানুহৰ মাজত সাম্প্ৰদায়িকতা উগ্ৰ জাতীয়তাবাদ বহু ক্ষেত্ৰত আমি কথা পাতিলোঁ ৰবি শৰ্মাৰ সৈতে শেষত এটা কথা সুধিব বিচাৰিছোঁ ৰঘুপতিৰ লগত আপুনি জড়িত হৈ আছে বৰ্তমান দেখা গৈছে কাৰ আন্দোলনৰ পিছত কেইগৰাকীমান সাংস্কৃতিক কৰ্মীৰ বাবে শিল্পীসকলক সাংস্কৃতিক কৰ্মীসকলক যেন অসমৰ ৰাইজে কিছু নিম্ন চকুৰে কিছু চাই নেকি কিয়নো আমি এইকাৰণেই কৈছোঁ যে ছ'চিয়েল মাধ্যমত এগৰাকী যেতিয়া হওক বা অভিনেতাই হওক আমি উজাৰে তাৰ পিছতো আপুনি ৰঘুপতি কৰিব বিচাৰিছে আপোনাৰ এটা ড্ৰিম প্ৰজেক্ট সপোনৰ এটা পৰিকল্পনা আগবঢ়াই নিব বিচাৰিব কিমান আশাবাদী আপুনি ন মইতো সাংঘাটিক ধৰণে আশাবাদী কাৰণ কিয় ধৰ্ষণটো মাষ্টৰেও কৰে পুলিচেও কৰে আমিতো সকলো পুলিচকতো অবিশ্বাস নকৰোঁ সকলো মাষ্টৰকটো অবিশ্বাস নকৰোঁ এতিয়াওতো মোৰ ল'ৰা ছোৱালী কোনোবা এজন মাষ্টৰৰ লগতে বহি পঢ়ি আছে গতিকে সেই ধৰণৰ এটা মন্তব্য লোৱাটো উচিত নহ'ব আৰু ঠিক সেইধৰণেই যে এটা যদি এটা মানে ৰাষ্ট্ৰীয় হেৰি দল এটাই ছৰি আমাৰ জাতীয়তাবাদী দল এটাই আমাক ঠগালে বুলি প্ৰত্যেকটা জাতীয়বাদী দলে আমাক ঠগাব বুলি ভাবি লোৱাটোও ঠিক সেইধৰণেই উচিত নহয় আৰু ঠিক সেইধৰণেই এজন শিল্পী তেনেকুৱা হ'ল বুলি বাকীকেইজন তেনেকুৱা হ'ব বুলি ভাবি লোৱাটো উচিত নহয় আৰু মোৰ মই ক'লোঁ নহয় যে মোৰ লগত অংকটো এনেকুৱা মানুহৰ লগত যে এইটো এটা ক্ষেত্ৰ এই সাংস্কৃতিক ক্ষেত্ৰখনত য'ত দেৰ ইজ এ ডাইৰেক্ট ইণ্টাৰেকশ্যন বিটুইন দ্য পিপল এণ্ড মি মোক চোৱা মানুহখিনি আৰু মোৰ মাজত ডাইৰেক্ট ইণ্টাৰেকশ্যন কাইলৈ যদি এখন ছবি মোৰ ভাল হয় কোৱালিটি যদি আহে তাত যদি দৰ্শকে ভাল পায় কোনোবাই হাজাৰক এখন চিনেমা নাচাবি তেওঁ চাবই আর যদি কোনোবা এখন মোক যদি কিবা কারণে মোৰ ছবি বেয়া হয় কোনো হাজারবার কলো সেই ছবি নাচায় আর ডাইরেক্ট ইন্টারেকশন আর সেই কারণেই আসল আমার কথা গুৰুত্বপূৰ্ণ বুলি ভাবে গতিকে আমাক এই যে অধিকাৰটো দিয়ে রাইজে যে আমি আমি যদি কথা কম সেই কথা দশজনে ফলো করব দশজনে শুনিব সেই কারণে আমি আমার স্থিতিবিল ক্লিয়ার রাখাটা বড় দরকারি সেই কারণে মানে বারে বারে কো যে এজন শিল্পী রাজনৈতিক দল এটা যাতে একু ড কথা নহয় একবারে সর্বসাধারণ কথা আর একবারে সরু কথা আৰু একেবাৰে নেচাৰেল কথা এইটো তেওঁৰ গণতান্ত্ৰিক অধিকাৰ কিন্তু গইনাটো যিহৰলৈ গৈছে সেই গইনাটো লোৱাটো উচিত নহয় কোনোবাই যদি কয় যে এটা জাতিৰ আৱেগ ভুল আছিলে এটা জাতিৰ আৱেগটো মিছা আছিলে সেইখন গণতান্ত্ৰিক আন্দোলন নহয় বা গণ আন্দোলন নহয় সেইখন এখন ৰাজনৈতিক আন্দোলন তেতিয়া মানুহৰ আঘাত লাগিব আঘাত হব মানুষের মনতো কৰাটো উচিত নহয় কোনোবাই যদি কয় যে লৈ যাব কাৰণে মই আকৌ আজি এটা ৰাজনৈতিক দলত যোগদান সেইটো কোৱাটো উচিত নহব তেওঁ কারণ যুগ দলত যোগদান দিছে সেই দলটো দুটা দশক ধৰি শাসনত আছিল তাৰ আগতে আৰু তেওঁলোকে অসম চুক্তিখন কাৰ্যকৰী নকৰিলে গতিকে এই এই গয়নাবিলাক ভুল গইনাবিলাক ভুল কেননা লব নালাগে কব লাগে অপেনলি মই বিশ্বাস কৰোঁ ইয়াত কোনে কাক ধৰি আঁঠু কৰাই থ'ব ৰাস্তাত যদি মই কওঁ কাইলৈ নহ'ব গতিকে মই কৈছোঁ যে এইটোত কি অপৰাধ আছে যদি মই কাইলৈ কওঁ যে মই মোৰ কেৰিয়াৰটো অভিনয়ৰ জগতত বনালোঁ ইমান বছৰে এতিয়া মই ৰাজনৈতিক ক্ষেত্ৰখনত মই মোৰ কেৰিয়াৰটো বনাবলৈ গৈছোঁ গতিকে মই এইফালে নমস্কাৰ দিছোঁ কাৰণ এইটোতো চৌবিছ ঘণ্টা কাম দিবলগীয়া সময় দিবলগীয়া এটা কাম অভিনয়টো আৰু সেইটো চৌবিছ ঘণ্টা সময় দিব লাগে দুইটা ক'ব নোৱাৰোঁ চৌবিশ ঘণ্ট দুটা চৌবিছ ঘণ্টাটো মই আনিব নোৱাৰোঁ এটা চৌবিছ ঘণ্টা গতিকে এটা বাদ দি এটা কৰিব লাগিব এই এইটো বাদ দি সেইটোত যাওঁ আৰামছে কোনো প্ৰব্লেম নাই ইয়াত কাৰো আপত্তি কৰিব লাগিব ন কিন্তু এই গইনাটো ভুল ল'লে কাঁহখনৰ গইনা ল'ব নালাগে কাখনত অসমীয়া মানুহৰ চেণ্টিমেণ্ট জড়িত হৈ আছে গতিকে তাত হাত দিব নালাগে আৰু শিশুসুলভ মন এটাৰেও জুইত হাত দিলেতো পৰিবই আমি ৰঘুপতি কেৱল মই এটাই কথা ক'ব পাৰোঁ যে মই যিটো পন লৈছিলোঁ তেইছ বছৰ আগতে ভাল কাম কৰিম বুলি যিটোৰ কাৰণে দেখা গৈছে যে মোৰ ছবিৰ সংখ্যা খুব কম মই যিকেইখন ছবি কৰোঁ সেইকেইখন ছবি দৰ্শকৰ মৰম আদৰ পাইছে আৰু যিমান কাম কাম কৰিলোঁ তাতকৈ তিনিগুণ বেছি কাম এৰি দিছোঁ কাৰণ মই কোৱালিটিৰ পিছত দৌৰোঁ মই আশ্বাস দিব পাৰোঁ মানুহখিনিক যে তেওঁলোকৰ পইচা অচুল হ'ব আৰু ছবিখন বৰ আগ্ৰহেৰে তিনিটা বছৰৰ পৰিকল্পনাৰে বনাইছোঁ গতিকে ইয়াৰ পাছতো ভুল ত্ৰুটি ৰৈ যাব পাৰে তাৰ কাৰণে মই তেওঁলোকৰ সমালোচনা মই সন্মুখীন হ'ম আৰু কিন্তু এটলিষ্ট সললৈকৈ তেওঁলোক হতাশ নহ'ব বুলি মোৰ এটা বিশ্বাস অভিনন্দন জনালোঁ আপোনাৰ ৰঘুপতিৰ বাবে আৰু আজি ইমান সময় সময় দিয়াৰ বাবে ইমানখিনি সময় দিয়াৰ বাবে ধন্যবাদ এয়া আছিলে অভিনেতা ৰবি শৰ্মা বহুকেইটা বিষয় লৈ কথা পাতিলেও সাংস্কৃতিক কৰ্মী দুৰ্গা পূজা কৰণা লকডাউন তাৰ লগতে জাতীয়তাবাদ বিভিন্ন বিষয়ত আমি কথা পাতিলোঁ আশা কৰোঁ ৰাইজে চাই ভাল পাব আৰু তেওঁৰ যি নতুন পৰিকল্পনা সেই পৰিকল্পনাসমূহৰ বিষয়েও জানি ভাল পাব আপোনালোকে ইমান সময়ে ইচ্ছা নিউজ চোৱাৰ বাবে ধন্যবাদ